নমস্কার, এই মুহূর্তত দিব বিচাৰিছো এক গুৰুত্বপূৰ্ণ খবৰ। কৰ্ণাটকত সংঘটিত হৈছে এক অঘটন। মুছলমান হোৱাৰ বাবে এগৰাকী ফল মূলৰ ব্যৱসায় কৰা হ'ল অত্যাচাৰ। দোকানৰ পৰা আনকি দলিয়াই পেলোৱা হ'ল ফল মূল। সবিশেষ জনাইছো এই মুহূৰ্তত টাইমিটোৰ দৰ্শকসকলক। কৰ্ণাটকত মুছলমান দোকানী কৰা হৈছে অত্যাচাৰ। দোকান বন্ধ কৰি দলিয়াই পেলালে ফল মূল। ধারওয়াত চহৰৰ এটা হনুমান মন্দিৰৰ সন্মুখত সংঘটিত হৈছে এই ঘটনা। এগৰাকী মুছলমান দোকানীৰ ওপৰত কৰা হ'ল অত্যাচাৰ। মন্দিৰৰ বাহিৰত থকা মুছলমান ফলমূল দোকানী হাৰাশাস্তি কৰা হৈছে। দোকান বন্ধ কৰাৰ লগতে ৰাস্তাত পেলাই দিলে ফলমূল। গেৰুৱা বসন্তাৰী এছাম লোকৰ কাণ্ডত তীব্ৰ প্ৰতিক্ৰিয়া। এতিয়া সচেতন মহলত সকলোৱে ঘোৰ নিন্দা কৰিছে আৰু সকলোৱে দাবী জনাইছে যি এই ঘটনাৰ সৈতে জড়িত তেওঁক কঠোৰ শাস্তি যাতে বিহে। ৰাস্তাত পেলাই দিয়া হ'ল শতাধিক তৰমুজ। বিক্ৰী কৰিবলৈ অনা তৰমুজ এইদৰে পেলাই দিয়া হ'ল। এই দৃশ্যাংশ এই মুহূৰ্তত দেখুৱাইছো টাইমেটৰ দৰ্শকসকলক। চাওক কিদৰে এগৰাকী মুছলমান ফল মূল দোকানীৰ ওপৰত কৰা হ'ল অত্যাচাৰ। তেওঁ দোকানত বিক্ৰী কৰিবলৈ অনা ফল মূল এইদৰে পেলাই দিয়া হৈছে। গেৰুৱা বসন্তধাৰী একাংশ লোকে এই কাৰ্য কৰা বুলি অভিযোগ উত্থাপন হৈছে আৰু ইয়াৰ পিছতে তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে সচেতন মহলত। এই ঘটনা হৈছে কৰ্ণাটকৰ এটা মন্দিৰৰ সন্মুখত এগৰাকী মুছলমান ফলমূল দোকানীয়ে তাত ফলমূল বিক্ৰী কৰিছিল। দীৰ্ঘদিন ধৰি তেওঁ ফলমূল ব্যৱসায়ৰ সৈতে জড়িত হৈ আছিল। মন্দিৰৰ সন্মুখতে ফলমূলৰ দোকানখন আছিল মুছলমান দোকানীজনৰ। কিন্তু একাংশ গেৰুৱা বসন্তধাৰী দুৰ্বৃত্ত আহি একাংশ গেৰুৱা বসন্তধাৰী লোক আহি এইদৰে অত্যাচাৰ চলালে মুছলমান দোকানীজনৰ ওপৰত। তাৰ পাছত কেৱল অত্যাচাৰতে সীমাবদ্ধ নাথাকি দোকানত যি যি ফল মূল আছিল সেই সকলো ফল মূল এনেদৰে ৰাজপথত পেলাই দিলে।